হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2025 অটোমোবাইল কোম্পানী জব ভেকেঞ্চি অল আছাম জব। তো অটোমোবাইল কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে অটোমোবাইল কোম্পানী আণ্ডাৰত জব কৰিব বিচাৰে বা যিসকলে প্ৰাইভেট জব বিচাৰি আছে, তো তেওঁলোকে যদি ইণ্টাৰেষ্টেড হয় আজি এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। তো আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জব অপৰচুনিটি উইথ এডিকো ফৰ অটোমোবাইল কোম্পানী ইন হচুৰ। তো এই পোষ্টটো মুকলি কৰা হৈছে অটোমোবাইল কোম্পানী ফালৰ পৰা তামিলনাডুত পোষ্ট মুকলি কৰিছে। ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। ছেক্টৰটো হৈছে মেনুফেকচাৰিং এণ্ড ইণ্ডাষ্ট্ৰিয়েল ডেজিগনেশ্যন এছ'চিয়েট। পোষ্টকেইটা মুকলি কৰা হৈছে এছেম্বলিং, কোৱালিটি কণ্ট্ৰল আৰু প্ৰডাকশ্যন লাইন ৱৰ্ক। তো এই তিনিটা পোষ্ট মুকলি কৰা হৈছে অটোমোবাইল কোম্পানী ফালৰ পৰা। আপোনালোকে ইয়াতে কাম কৰিব লাগিব। প্ৰথম পোষ্টটো হৈছে এছেম্বলিং, তো যিসমূহ বস্তু এছেম্বলিং কৰে তো তেনেকুৱা কাম কৰিব লাগিব। ছেকেণ্ড পোষ্টটো হৈছে কোৱালিটি কণ্ট্ৰল, কোৱালিটি কণ্ট্ৰলৰ বিভাগত পোষ্ট মুকলি কৰিছে। তাৰপিছতে আছে প্ৰডাকশ্যন লাইন ৱৰ্ক, প্ৰডাকশ্যন লাইনত আপোনালোকে কাম কৰিব লাগিব। যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব। ইয়াতে শিক্ষাগত অৰ্হতা বিচৰা হৈছে 12 পাছ, ITI, ডিপ্ল'মা। তো যোনসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে, ITI পাছ কৰিলে, ডিপ্ল'মা কৰিলে, তো তেওঁলোকে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। জেণ্ডাৰ মেল আৰু ফিমেল দুয়োসকলে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াতে মেনশ্যন কৰা হৈছে এজ লিমিট 18 পৰা 27 বছৰলৈকে বয়সলৈকে কেণ্ডিডেটসকলে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। তো আপোনালোকে যিটো কাম কৰিব শিফ্ট ৱৰ্ক হোৰ, তো ইয়াতে আপোনালোকৰ সময়টো দিয়া হৈছে কিমান ঘণ্টা আপোনালোকে কাম কৰিব লাগিব। ৰোটেশ্যনেল শিফ্টত আপোনালোকে কাম কৰিব লাগিব, নাইট ডে এনেকুৱা আপোনালোকে ৰোটেশ্যনেল শিফ্টত কাম কৰিব পাৰিব। 8 ঘণ্টা ডিউটি কৰিব লাগে, উইকলি অফ 1 ডে, সপ্তাহত এদিন বন্ধ থাকিব। তো এইখিনি আপোনালোকৰ কামৰ টাইমিংখিনি। তাৰপিছতে আহিল চেলাৰী আৰু বেনিফিট। ইয়াৰ পোষ্টটো কৰাৰ বাবদ আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব। তো মান্থলি আপোনালোকক 19,800 টকা দৰমহা দিয়া হ'ব নেট টেক হোম। ইয়াতে 12 পাছ যোনসকল ITI পাছ, তো তেওঁলোকক শিক্ষাগত অৰ্হতা চাই দৰমহাটো দিয়া হ'ব। তো যোনসকল 12 পাছ বা ITI পাছ তেওঁলোকক 14,596 টকাকৈ দৰমহা দিয়া হ'ব বিফৰ ডেডিকেশ্যন ফৰ হোষ্টেল ফুড এণ্ড ট্ৰান্সফৰ্মেশ্যন। বাকী ডিপ্ল'মাসকলক 15,608 টকাকৈ দৰমহা দিয়া হ'ব। ইয়াৰ লগতে এটেণ্ডেঞ্চ বোনাছ দিয়া হ'ব। যদি আপোনালোকে 26 ডেইজ ৱৰ্ক কাম কৰে, মানে 26 দিনে কাম কৰে এদিনো ক্ষতি নকৰাকৈ, তো আপোনালোকক এটেণ্ডেঞ্চ বোনাছৰ দামত 150 টকাকৈ দিয়া হ'ব। আৰু অভাৰটাইমসকলে অভাৰটাইম কৰিলে তেওঁলোকৰ কোম্পানীৰ ৰুলৰ আণ্ডাৰত যিটো চেলাৰী দিয়া হ'ব অভাৰটাইমত, তো সেই অভাৰটাইমত আপোনালোকক চেলাৰী দিয়া হ'ব। ইয়াৰ লগতে ফেচিলিটিছসমূহ ইয়াতে দিয়া হৈছে, গোটেইখিনি আপোনালোকে ভালদৰে এবাৰ পঢ়ি চাই ল'ব। ইয়াতে যোনটো ট্ৰেন্সফৰ্মেশ্যন বুলি আছে, ইয়াতে আপোনালোকৰ য়েছ কৰিলে আপোনালোকে এই সুবিধাটো যদি ল'ব বিচাৰে ফেচিলিটিটো, তো আপোনালোকে মান্থলি 520 টকাকৈ পে' কৰিব লাগিব। আৰু ফুডৰ কাৰণে 468 টকা মান্থলি আপোনালোকক পে' কৰিব লাগিব। ইয়াৰ লগতে একমেণ্ডেশ্যনৰ নামত 1400 মান্থলি অনলি ফৰ ফিমেল কেণ্ডিডেট। তো যোনসকল মহিলা কেণ্ডিডেট তেওঁলোকে এই পইচাটো পে' কৰিব লাগিব একমেণ্ডেশ্যন মানে থকাৰ কাৰণে 1400 টকা মান্থলি। আৰু আদাৰ বেনিফিট ইউনিফৰ্ম এণ্ড শ্বুজ প্ৰভাইডেড এইসমূহ আপোনালোকক দিয়া হ'ব।
কন্টেক্ট নম্বৰ দিয়া হৈছে যদি আপোনালোকে অটোমোবাইল কোম্পানী আন্ডাৰত জব কৰিব বিচাৰে ইয়াতে যোনটো কন্টেক্ট নম্বৰ দিয়া হৈছে 9085908258 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 ডিসেম্বৰলৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট ফৰ ভোডাফোন আইডিয়া লিমিটেড তো এই পোষ্টটো মুকলি কৰা হৈছে ভোডাফোন কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে নো এপ্লিকেশন ফিজ পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে কোনো ধৰণৰ এপ্লিকেশন মাচুল দিব নালাগে ফ্ৰীকে আবেদন কৰিব পাৰিব ইয়াতে মেনশন কৰা হৈছে পোষ্টটো মুকলি কৰা হৈছে ৰুৰেল প্ৰমোটাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে জব টোটেল দুটা পোষ্ট মুকলি কৰা হৈছে এজ লিমিট 25 ৰ পৰা 30 ইয়েৰ্ছলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা না কোনো ধৰণৰ শিক্ষাগত অৰ্হতা মেনশন কৰা হোৱা নাই সকলোৱে আবেদন কৰিব পাৰিব অন ফিল্ড ডিউটি আপোনালোকে ফিল্ডত কাম কৰিব লাগিব জব লোকেশনটো হৈছে নগাঁও অনলি আদাৰ কেণ্ডিডেটস নট এপ্লাইং তো এটা জব লোকেশনটো নগাঁও দিয়া হৈছে যোনসকল নগাঁও কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব বাকি সকল কেণ্ডিডেটে এই পোষ্টটোৰ কাৰণে আবেদন নকৰিব ইয়াতে মেনশন কৰা হৈছে যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় সু প্ৰাৰ্থীসকলে ইয়াতে দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 8486699254 আনটো হৈছে 7099499254 তো এই নম্বৰ দুটা যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াত কৈ ঠিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এইচডিবি ফাইনান্সিয়েল সাৰ্ভিসৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে আৰ্জেন্ট হিয়াৰিং এলাৰ্ট তো এই পোষ্টটো মুকলি কৰা হৈছে কালেকশন এছ'চিয়েটৰ বিভাগত ইয়াৰ কাৰণে কমাৰ্শিয়েল ভেহিকুলৰ যোনসমূহ লোন সেই লোনৰ আন্ডাৰত এই পোষ্টটো মুকলি কৰা হৈছে কমাৰ্শিয়েল গাড়ীসমূহৰ কাৰণে যিটো লোন লোৱা হয় লোনসমূহ কালেকশনৰ কাৰণে কালেকশন এছ'চিয়েটৰ বিভাগত পোষ্টটো মুকলি কৰিছে জব লোকেশনসমূহ হৈছে গুৱাহাটী যোৰহাট নগাঁও মঙ্গলদৈ বৰপেটা তেজপুৰ তিনিচুকীয়া শিৱসাগৰ বঙাইগাঁও তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে এই লোকেশনৰ আন্ডাৰত ফাইনান্সিয়েল সাৰ্ভিসৰ আন্ডাৰত জব কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজ সমূহ দিয়া হৈছে কেনেকুৱা ধৰণৰ কি ৰেসপন্সিবিলিটিজ লাগিব এই পোষ্টটোৰ কাৰণে তো গুটেখিনি আপোনালোকে বা পঢ়ি ভালদৰে চাই ল'ব যদি ইলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুইটমেন্টৰ কাৰণে শিক্ষাগত অৰ্হতা বেচেলাৰ ডিগ্ৰী ইন ফাইনেন্স বিজনেস অৰ ৰিলেটেড ফিল্ডৰ শিক্ষাগত অৰ্হতা বিচাৰিছে লগতে 2 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ইন কালেকশনৰ ওপৰত পোষ্টটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 16 ডিসেম্বৰলৈকে আজি ৰাতি 12 বজা আগলৈকে আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টটো শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে এপ্লিকেশন আৰ ইনভাইটেড ফৰ দা পোষ্ট অফ লেকচাৰাৰ ইন ফলোইং সাবজেক্ট পোষ্টটো মুকলি কৰা হৈছে লেকচাৰাৰ বিভাগত ইয়াতে ইংলিছৰ বিভাগত এটা পোষ্ট আৰু সোশিয়োলজি বিভাগত এটা পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা এমএ ৰেগুলাৰ বিএড সকলে যদি আবেদন কৰে তেওঁলোকে প্ৰিফেৰেবলি পাই যাব তো যোনসকলে এমএ কৰিলে ৰেগুলাৰ সাবজেক্ট ৰেগুলাৰ এমএ সকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ লগতে যোনসকলে বিএড কৰিলে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেৰেবলি দিয়া হ'ব স্যালাৰিটো নিগেটিবল কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে 22 তাৰিখৰ আগৰত ডিসেম্বৰ 22 তাৰিখৰ আগত আপোনালোকে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সিভি সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে
9957719711 আনটো হৈছে 6000518139 এই নম্বৰ দুইটা যোগাযোগ কৰি এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট মাত্ৰ ডিসেম্বৰ 22 তাৰিখলৈকে দিয়া হৈছে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াতে আপোনালোকে ডাইৰেক্ট অফিচত গৈ এপ্লাই কৰিব পাৰিব ইয়াতে প্ৰিন্সিপাল আনন্দৰাম বৰুৱা একাডেমি বিজিনি যোনটো এড্ৰেছ দিয়া হৈছে এই এড্ৰেছত আপোনালোকে ডাইৰেক্ট অফিচত গৈও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব সো বন্ধুবান্ধৱীসকল এই কিটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ